নমস্কাৰ আপোনালোক সকলোকে অকল ঘৰলৈ পুনৰ স্বাগতম জনালোঁ আজি মই ব্ৰইলাৰ চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ তাকে আপোনালোকলৈ বুলি আগবঢ়ালোঁ আহকচোন চাওঁ চিকেনখিনি বনাবৰ কাৰণে মই এটা কেৰাহী জুইত পাতি অলপ গৰম কৰি লৈছোঁ তাতে মই সৰিয়হৰ তেল অলপ দিছোঁ সৰিয়হৰ তেলখিনি যেতিয়া গৰম হৈছে তাত মই দুটা শুকান জলকীয়া আৰু এখিলা তেজপাত দি দিছোঁ ইয়াৰ পিছতে মই কাটি লোৱা পিঁয়াজখিনিও তেলখিনিত দি দিছোঁ আৰু অলপ লৰাই দিছোঁ এতিয়া মই পিঁয়াজখিনিৰ লগত কাটি লোৱা তিনিটা কেঁচা জলকীয়া মিলাই দিছোঁ তাৰপিছত মই অলপ সময় পিঁয়াজখিনি কম জুইতে এনেকৈ লৰাই লৰাই ভাজি থাকিম পিঁয়াজখিনি আধা ভজা হোৱাৰ পিছত মই ইয়াত আদা নহৰু পেষ্ট দিম আদা নহৰু পেষ্ট মই বাতি ৰেডি কৰি থৈছোঁ এক চামুচ মই নহৰু পেষ্ট মিলাইছোঁ ইয়াৰ পিছতে মই এক চামুচ আদাৰ পেষ্ট পিঁয়াজখিনিৰ লগত মিলাই দিছোঁ এতিয়া মই পুনৰ কম জুইতে আদা নহৰু পেষ্টৰ সৈতে পিঁয়াজখিনি ভাজি ল'ম এনেকুৱাতে মই মোৰ আন্দাজ মতে অলপ নিমখ মিলাই দিছোঁ আৰু দুটা শুকান জলকীয়া মই অলপ পানী দি খুন্দনাত খুন্দি থৈছিলোঁ সেই পেষ্টটো ইয়াত মিলাই দিছোঁ এই সকলোখিনি মছলা মই কম জুইতে ভাজি আছোঁ এতিয়া মই এই সময়খিনিতে হালধি এক চামুচ মিলাই দিছোঁ মছলাখিনি মোৰ প্ৰায় ভজা হৈ গৈছে সেইকাৰণে মই লাষ্ট সময়কণত হালধি মিলাইছোঁ যাতে হালধিখিনি ভাজি থাকোঁতে পুৰি নাযায় এতিয়া মই ইয়াতে মোৰ চিকেনখিনি দি দিম মই প্ৰায় 400 গ্ৰামমান ব্ৰইলাৰ চিকেন লৈছোঁ মই চিকেনখিনি এতিয়া কেৰাহীত মছলাৰ লগত মিলাই ল'ম এতিয়া মই আগতকৈ জুইকুৰা অলপ বহাই দিছোঁ গেছত বনালে ক'বলৈ গ'লে মিডিয়াম ফ্লেমত মই চিকেনখিনি ভাজিছোঁ এনেদৰে মই হেতাৰে লৰাই লৰাই চিকেনখিনি আদা নহৰু পিঁয়াজৰ পেষ্টটোৰ লগত ভালদৰে মিলাই পেলাইছোঁ তাৰপিছত ঢাকন এখন দি অলপ সময় মই ভাজি লৈছোঁ প্ৰায় 5-6 মিনিটমান এনেদৰে ভজাৰ পিছত মই চিকেনখিনিত চিকেন মছলা মিলাই দিছোঁ তাৰপিছত ৰেড চিলি পাউডাৰ মিলাইছোঁ আৰু অলপ হেতাৰে লৰাই দিছোঁ ইয়াৰ পিছত মই জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ মিলাই ল'ম এয়া জিৰা পাউডাৰ মিলাই দিছোঁ আৰু আধা চামুচমান ধনিয়া পাউডাৰ মিলাই দিছোঁ জিৰা আৰু ধনিয়া পাউডাৰৰ পৰিমাণ আৰু অকণমান বেছি কৰিব পাৰি মই মছলা অলপ কম ইউজ কৰিম বুলি ভাবিয়ে জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ অলপ কম দিছোঁ এতিয়া মই হেতাৰে ভালদৰে মছলাখিনিৰ লগত চিকেনখিনি মিলাই লৈছোঁ তাৰপিছত পুনৰ মই ঢাকন মাৰি চিকেনখিনি ভাজি লৈছোঁ কিছু সময় ভজাৰ পিছত চিকেনখিনি অলপ অলপ ফুটিবলৈ লৈছে মছলাখিনিও ভালকৈ ভাজ খাই চিকেনৰ লগত লাগি গৈছে আৰু এই সময়খিনিতে আমি ইয়াতে কাটি লোৱা আলুখিনি মিলাই দিবলৈ লৈছোঁ আলুখিনি মই আগতেই ধুই কাটি থৈছিলোঁ এই আলুখিনি ভালদৰে চিকেনৰ লগত এতিয়া মিলাই দিছোঁ পুনৰ আমি কম জুইতে এতিয়া আকৌ চিকেনখিনি ঢাকন মাৰি অলপ সময় আকৌ ভাজি ল'ম জুই কমাই দিছোঁ যদিও মই চিকেনখিনি ঘনাই চেক কৰিছোঁ আৰু লগতে হেতাৰে অলপ বেছিকৈ লৰাই দিছোঁ কাৰণ চিকেনখিনি যাতে কেৰাহী তলিত লাগি নাযায় আৰু অলপ প্ৰয়োজন অনুভৱ কৰি অকণমান পানী মই চিকেনখিনিত মিলাই দিছোঁ যাতে চিকেনখিনি আৰু মছলাখিনি কেৰাহীত লাগি পুৰি নাযায় ইয়াৰ পিছত পুনৰ আলু আৰু চিকেনখিনি মই ঢাকন দি অলপ সময় ভাজিছোঁ আৰু প্ৰায় ঘনাই মই চেক কৰি আছোঁ আৰু জুইকুৰাও কমাই থৈছোঁ আৰু এতিয়া মই ইয়াতে আলু ভাঙি চাইছোঁ আলু আধা সিজা হৈছে এই সময়খিনিতে মই ইয়াতে মোৰ কাটি লোৱা বিলাহী দুটা মিলাই দিবলৈ লৈছোঁ এয়া মই কাটি লোৱা বিলাহী দুটা চিকেনখিনিৰ লগত মিলাই দিছোঁ আৰু অলপ হেতাৰে লৈ পুনৰ মই ঢাকন দি কম জুইতে চিকেন বিলাহী আলুখিনি ভাজি ল'বলৈ লৈছোঁ মাজে মাজে ঢাকনখন দাঙি মই চিকেনখিনি চেক কৰিছোঁ আৰু হেতাৰে অলপ লৰাই মেলি পুনৰ ভাজি লৈছোঁ এনেদৰে বিলাহীখিনি চিকেনৰ লগত 5-6 মিনিটমান মই ভাজি লোৱাৰ পিছত বিলাহী সিজি গলি গৈছে চিকেনৰ লগত ভালদৰে মিলি গৈছে আৰু এই সময়খিনিতে মই ইয়াতে চিকেনখিনিত গৰম পানী দিবলৈ লৈছোঁ মই মোৰ আন্দাজ মতে গৰম পানী ঢালিছোঁ মই প্ৰায় 1/2 কাপমান পানী চিকেনখিনিৰ লগত ঢালি দিছোঁ আপোনালোকে জোলখন কিমান ডাঠ কৰিব বিচাৰিছে বা কিমান পাতল কৰিব বিচাৰিছে সেই অনুপাতে পানী ঢালিব ইয়াৰ পিছত মই জুইকুৰা বহাই দিছোঁ তাৰপিছত মই চিকেনখিনি ভালদৰে উতলিবলৈ ঢাকন মাৰি দিছোঁ প্ৰায় 4 মিনিটমানৰ পিছত মই ঢাকন দিয়া চিকেনখিনি চেক কৰিছোঁ চিকেনখিনি ভালদৰে উতলিছে এখন হেতাৰে মই আলু চেক কৰি চাইছোঁ আগতেই মোৰ চিকেন আৰু আলু প্ৰায় সিজিয়ে গৈছিলে
এতিয়া পানীৰ লগত মই অলপ তলাই লৈছো যাতে মোৰ গ্ৰেভিখন ভালদৰে হয়। যদিও আলু মাংস এবোৰ সিজিলে তথাপিও মই আৰু অলপ মই গ্ৰেভিখন কম জুইতে উতলাই লওঁ। 2-3 মিনিটমান গ্ৰেভিখন কম জুইতে উতলোৱাৰ পিছত মই এতিয়া জুইৰ পৰা নুমুৱাই দিছোঁ। মই মোৰ চিকেনৰ গ্ৰেভিখিনি এটা কাঁচৰ বাতিত উলিয়াই লৈছোঁ। এই গ্ৰেভিখন আপোনালোকে ভাতৰ লগতো খাই চাব পাৰে বা ৰুটিৰ লগতো খাই চাব পাৰে, নিশ্চয় খাই ভাল পাব। আৰু এবাৰ মোৰ ৰন্ধন প্ৰণালীৰে আপোনালোকে নিজৰ ঘৰতো এই চিকেনৰ গ্ৰেভিখন বনাই চাব পাৰে। বনাই খাই কেনে পালে নিশ্চয় কমেণ্ট কৰি মোক জনাব, লগতে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।